নমস্কার, স্বাগতম জানাইছো মোর চেনেলৰ আন এটি ভিডিওলৈ। আশা কৰিছোঁ আপোনালোক সকলো ভালে কুশলে আছে। আজিও এটা ভিডিঅ'লৈ আহিছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব। আৰু কাপোৰযোৰ এপ্লিক আৰু ফেব্ৰিক দুয়োটাই কৰা হৈছে, লেচ কাটি পেলাই বনোৱা হৈছে। বহুতে বনায় আজিকালি, তথাপি শ্বৰ্ট ভিডিঅ'টো দিওঁতে আপোনালোকে কৈছিলে যে কেনেকৈ বনাইছোঁ, আপোনালোকে ভিডিঅ'টো দিব কৈছিলে, সেইবাবে ভিডিঅ'টো লৈ আহিছোঁ। ভিডিঅ'টো চাই কেনেকুৱা পায় কমেণ্ট কৰি নিশ্চয় জনাব বুলি আশা কৰিলোঁ। মই প্ৰথমে পাতকেইটা ড্ৰ কৰি লৈছোঁ আৰু ফেব্ৰিক কেমেলৰ এক্ৰিলিক কালাৰ লৈছোঁ, গ্ৰীণ কালাৰ। গ্ৰীণ কালাৰেৰে পাতকেইটা কালাৰ কৰিছোঁ আৰু য'ত ফুলকেইটা মানে মই দিম আঠা লগাই, তাত এনেই ডট ডট হিচাপত মানে চিন দি দিছোঁ কাঠ পেঞ্চিলেৰে। তাৰপিছত ফেব্ৰিক কালাৰখিনি পাতকেইটাত কৰা হোৱাৰ পিছত তাৰ পাতকেইটাৰ ওপৰত মই আকৌ শ্বেডিঙো কৰি দিম এটা পাৰ্ল কালাৰেৰে, আৰু ঠাৰিখিনিত ব্ৰাউন দি দিম। এইখিনি আপোনালোকে নিশ্চয় জানিবই, আৰু বাকীখিনি দেখাই আছোঁ বাৰু, ভিডিঅ'টো আপোনালোকে শেষলৈ চাই থাকিব। মই কাপোৰযোৰ লৈছোঁ হেণ্ডমেড মিক্স পাটৰ, ভাল কোৱালিটিৰ কাপোৰ হয়। যিহেতু কাপোৰ এযোৰ কৰোঁতে বহুতখিনি কষ্ট হয়, সেইবাবে কাপোৰৰ কোৱালিটিটো ভাল ল'লে ভাল লাগে, পিন্ধিও ভাল লাগে নহয় জানো। আৰু কাপোৰযোৰ মই কণ্ট্ৰাষ্ট কৰি লৈছিলোঁ, মানে ৰাণী পিংক মেখেলা ব্লাউজ লৈছোঁ আৰু বেবী পিংকৰ চাদৰ লৈছোঁ, দুযোৰ ভাঙি পেলাই কণ্ট্ৰাষ্ট কৰি লৈছোঁ। তেনেকৈ বনাব মন আছিলে এযোৰ, আৰু আজিকালিতো সকলোৱে বনাই ন, লেচ কাটি পেলাই বহুতে বহুত বেলেগ বেলেগ ধুনীয়া ধুনীয়া ডিজাইন বনাইছে। ময়ো ভাবিছোঁ অকণমান বেলেগকৈ বনাওঁ, চবৰে নিচিনা একে হ'লে ভালো নালাগে ন, অকণমান বেলেগকৈ বনালে চাই পিন্ধিও ভাল লাগে আৰু আপোনালোকে চাইও ভাল পায়, সেইবাবে এনেকৈ লতা টাইপ ডিজাইন এটা কৰি বনাইছোঁ। এয়া কাপোৰযোৰ কৰিবৰ কাৰণে মই দুটা কালাৰৰ লেচ লৈছোঁ, এটা ৰাণী পিংক এটা বেবী পিংক। আৰু যিহেতু মই কণ্ট্ৰাক্টত কৰিছোঁ কাপোৰযোৰ, চাদৰখনত ৰাণী পিংক দিম ফুলটো, আৰু ধুনীয়াকৈ ফুলবোৰ লেজৰ পৰা কাটি লৈছোঁ। আৰু এতিয়া মই ফেব্ৰিক গ্লু আঠাৰ সহায়ত ধুনীয়াকৈ আঠা দি যাম। আঠাটোও দেখাই দিছোঁ কাৰণ বহুতে মেছেজ কৰে বা সোধেও কি আঠা ব্যৱহাৰ কৰিছোঁ। এইটো আপোনালোকে অনলাইনতো পাব, ফ্লিপকাৰ্টতো পাব, চাৰ্চ কৰি চালে ফেব্ৰিক গ্লু বুলি, আৰু দোকানতো কিনিব পায়। লেচবোৰো আজিকালি দোকানতে পাই যায়, চব কালাৰৰে পায়। আৰু বহুতৰে এটা প্ৰশ্ন, আঠাটো দিলে উঠি যাব নেকি ধুলে? অকণমান বেছিকৈ দিব লাগে, সৰহকৈ দিলে উঠি নাযায়। এনেই যদি অকণমান দি লগাই থৈ দিয়ে তেতিয়া হয়তো বেছিকৈ ধুলে যাবও পাৰে। যদি সময় থাকে অকণমান আঠা দি আপোনালোকে চিলাইও দিব পাৰে, পিছফালে চিলাই দিলে আৰু টেনচনে নাই, সেইটোতো উঠি নাযায়ে। কিন্তু এতিয়া আমাৰ যিহেতু ইমানখিনি চিলাই থাকিব সময় নহয়, মোৰ কাপোৰযোৰত বহুতখিনি ফুল লাগিছে, ফুলটো যিহেতু ডাঙৰ কৰি দিছোঁ বহুত, আৰু সেইবাবে মই আঠাই ব্যৱহাৰ কৰিছোঁ, অলপ বেছিকৈ দিছোঁ আঠা। আৰু ফুলকেইটা আঠা লগাই মাজত মই আকৌ ফুলকেইটাৰ মাজত ভাল দেখিবৰ কাৰণে এটা এটা ষ্টোনো লগাই দিছোঁ। গোটেইখিনি আপোনালোকক দেখাই থকা নাই আঠা দিয়া, তিনিটামান ফুল দেখাই দিলোঁ, যিহেতু ভিডিঅ'টো বহুত বেছি দীঘলীয়া হৈ যাব। মই ফুলকেইটা প্ৰথমে ক'ত ক'ত বহিব দি লৈছোঁ, তাৰপিছত এটা এটাকৈ আঠা লগাই দি যাম আৰু। আৰু পাতকেইটা মই কৈছিলোঁ নহয় ওপৰত শ্বেডিং কৰি দিম বুলি, ওপৰত মই পাৰ্ল কালাৰ এটা লৈছোঁ, ব্লু কালাৰ। পাৰ্ল কালাৰেৰে অকণমান শ্বেডিং কৰি দিছোঁ গ্ৰীণ কালাৰখিনি শুকোৱাৰ পিছত, আকৌ অলপ বেছি ধুনীয়া দেখিব তেতিয়া লতাডাল। আচলতে বহুত দিন ধৰি গাটো বেয়া হৈ আছে, বহুত দিন মানে বিহুৰ আগৰ পৰাই, সেইবাবে কাপোৰৰ ভিডিঅ' দিব পৰা নাই, বনোৱা ভিডিঅ'ও দিব পৰা নাই। আপোনালোকে আশীৰ্বাদ কৰিব, মাতটোত নিশ্চয় গম পাইছে অলপ ভাগৰুৱা নিচিনা হৈ আছোঁ, তথাপি দুই এযোৰ বনাই আছোঁ। আপোনালোকে আশীৰ্বাদ কৰিব সোনকালে যাতে সুস্থ হওঁ, আকৌ নতুন নতুন ডিজাইন বনাব পাৰোঁ, আপোনালোকলৈ আগবঢ়াব পাৰোঁ। এয়া এইবাৰ লৈছোঁ মই গোল্ডেন কালাৰৰ কেইটামান ষ্টোন, পেকেট হিচাপতে পায় এইবোৰ, আৰু আপোনালোকে বেছিকৈ আনিব খুজিলে ডাঙৰ পেকেটো পাব। আৰু সেই ষ্টোনকেইটাও মই একে ফেব্ৰিক গ্লু আঠাৰ সহায়তে ফুলকেইটাৰ মাজত লগাই দিছোঁ ধুনীয়াকৈ। কাপোৰযোৰ সম্পূৰ্ণ হোৱাৰ পিছত আপোনালোকক ফাইনেল লুকটো দেখাই আছোঁ। এয়া চাওক, কাপোৰযোৰ সম্পূৰ্ণ
হৈ গ'ল আৰু দহিটো কৰি দিলোঁ, গেহেলা চিলাই ৰেডি কৰি দিলোঁ আৰু চাদৰখন বেবী পিংক, মেখেলা ৰাণী পিংক, ব্লাউজ ৰাণী পিংক আৰু ৰাণী পিংক মেখেলা ব্লাউজত মই বেবী পিংক ফুলটো ব্যৱহাৰ কৰিছোঁ। ইমানখিনি দেখাই থকা নাই আপোনালোকক, গোটেই কাপোৰযোৰ দেখাইছোঁ, কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব বুলি আশা কৰিছোঁ। আৰু যদি কাৰোবাৰ ভাল লাগে অৰ্ডাৰো কৰিব পাৰিব, ডেছক্ৰিপশ্যনত মোৰ হোৱাটছএপ নাম্বাৰটো থাকিব, সেইটো নাম্বাৰত আপোনালোকে হোৱাটছএপ কৰিব। আকৌ দুযোৰমান বনাইছোঁ বেলেগ বেলেগ কালাৰত, আপোনালোকক দেখাই আছোঁ, সেইকেইযোৰো ভাল লাগিলে আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব। এয়া চাওক, এইযোৰ কৰিছিলোঁ বটল গ্ৰীণত, এইটো বুকৰ ডিজাইন হয়, বুকৰটো অলপ হেভিকৈ কৰিছোঁ, ছাইডতো গোটেই গাতে মানে ৱৰ্ক কৰি দিছোঁ এয়া, আৰু চাদৰখন দহি কৰি মেখেলা চিলাই ৰেডি কৰি দিছোঁ, পুৰা হেভিকৈ কৰা হৈছে, গোটেই গাতে ফুল দিয়া হৈছে। আৰু এইটো ব্লাউজ পিচ, এইখন মেখেলা, মেখেলাখনো চিলাই দিয়া হৈছে। যদি কাপোৰযোৰ ভাল লাগে আপোনালোকে এইযোৰো অৰ্ডাৰ কৰিব পাৰিব। এয়া আৰু এযোৰ চাওক, স্কাই ব্লুত ৰাণী পিংক আৰু ৰয়েল ব্লুৰে কৰা হৈছে, এয়া ছাইডত এনেকৈ ডিজাইন দিয়া হৈছে, আৰু এইখন মেখেলা। ইয়াৰে ব্লাউজ পিচটো কৰা নাই, ব্লাউজ পিচটো থাকিব এয়া ৰয়েল ব্লুত, ৰয়েল ব্লু কৰা হ'ব। আৰু আপোনালোকৰ যদি ভাল লাগে অৰ্ডাৰ কৰিব পাৰিব, ধুনীয়াকৈ দহিও কৰা আছে ৰাণী পিংক আৰু ৰয়েল ব্লু কালাৰেৰে, পাতল আকাশী কালাৰ হয় কাপোৰযোৰ। আপোনালোকে ইমান সময় ভিডিঅ'টো চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ জনালোঁ, আগলৈ এনেদৰে সঁহাৰি জনাই যাব বুলি আশা কৰিছোঁ।